Hey guys, welcome back to my channel. Rakha kuru apunalo hokole bhale ase aru moyo ekdom bhale asu. Itia jehetu lockdown hoi ase aru coronar homoy hoy to apunaloke just etai kam koribo je apunalok hokoloe bhalke thakibo aru jate family ek mane bhalke rakhe aru bishekke nijor ma deuta hokolok jate bhalke rakhe mane khua lua bhalke jate jotno loy medicine pati jate ghorot mane available thake. আজি মোৰ ভিডিওটো হৈছে যোৱা বছৰৰ হয় মোৰ বাবুৰ অন্নপ্রখন্নৰ হয় যোৱা বছৰেও মানে লকডাউন আছিল লকডাউনৰ সময়তে মোৰ বাবুৰ অন্নপ্রখন্ন আছিল তো হে ভাবিছো মই আপোনালোকৰ হৈতে শেয়ার কৰিম কাৰণ আমি যে সকল ফেমিলিৰ দেউতা বাইদো আৰু মই আৰু মোৰ এখে মানে কৰিছিলো আৰু বেলেগ ফেমিলিৰ সদস্য তেনেকুৱা নাথাকিলে আৰু যেতিয়া লকডাউন আছিল আৰু হেখিনি টাইমত মানে পৰিবেশটো বেয়া আছিল তো এনে জাস্ট হৰুকে এটা ভিডিও মানে মই আপোনালোকৰ হৈতে শেয়ার কৰিব বিচাৰিছো তো ঠিক আছে আহক মোৰ হৰুকে এটা ভিডিওটো চাই লওঁ লেটছ গো আৰু মই দেখিছে ঘৰৰ আমি অকল চাৰিওজনে আছো মানে বাইদো ফটো তোলাত ব্যস্ত আছে আৰু আমি অকল তিনিজনে এতিয়া বাবুক চাই আছো আৰু টেবুলত আছে এবাটি চাউল তাৰপিছত কিতাপ আৰু দুশ টকা এটা আৰু কলম আৰু বাবুৱে ধৰিলে কিতাপ আৰু কলম মানে ৰাইট হেণ্ড ধৰিছে কলম আৰু লেফ্ট হেণ্ড ধৰিছে কিতাপ মানে একেলগে ধৰিছে আৰু এতিয়া চাওঁ কেনেদৰে পঢ়া শুনা কৰে এইটোতো ডাঙৰ হ'লে গম পাম মানে এনেই নিয়মখিনি কৰিলোঁ আৰু যিহেতু মানে অসমৰ এইটো নিয়ম আছে সেয়ে ভাবিলোঁ আমিও কৰিয়ে দিওঁ আৰু ইয়াৰ প্ৰথম অন্ন দিছে আমাৰ দেউতাই তাৰপিছত আমাৰ এখেতে দিলে আৰু থালত আছে আলু পিটিকা আৰু খীৰ আৰু পটল ফ্ৰাই আৰু মাছৰ জোল আছিল চাগে সেয়া মই ইমান ভালকৈ মনত নাই আৰু এয়া হৈছে আমাৰ বাইদেউ আৰু ভিডিঅ' কনফাৰেন্স যোগে আছিলে আমাৰ পাটনাবাসী মানে মোৰ ননৰ সৈতে থাকে আৰু তেওঁলোকে মানে ভিডিঅ' থ্ৰু দি চাই আছে আৰু আমাক দেখিলে আপোনালোকে মোৰ বাবুৰ অন্নপ্রখন্নটো জাষ্ট সৰুকৈ আছিলে এতিয়া কৰিবলগীয়া একো নাই চ' সেইটোৱে মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো মানে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো আজি ইমানেই আকৌ লগ পাম নেক্সট এটা ভিডিঅ'টিত তো আজিলৈ আহোঁ বাই গাইজ